নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ কেতিয়া? মূল্যবৃদ্ধিৰ প্ৰসংগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ মন্তব্য। মন্ত্ৰীসভাৰ সালসলনিৰ বিষয়ে এতিয়াই চিন্তা কৰা নাই, যিদিনা চিন্তা কৰিম সেইদিনাই তালিকাই প্ৰকাশ হ'ব। সংবাদ মাধ্যমত মন্ত্ৰীসভা তালিকাৰ সন্দৰ্ভত আলোচনা কৰাৰ সময়েই নাপাব। দেওবাৰে এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এবছৰ ভৰি দিয়াৰ প্ৰকাশনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজৰ মন্ত্ৰীসভা সম্প্ৰসাৰণ কৰিব বুলি চৰ্চা চলি আছে আৰু এই সন্দৰ্ভত এইবাৰ স্পষ্টীকৰণ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ লগতে মূল্যবৃদ্ধিৰ প্ৰসংগত কি ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? ইফালে ৰাজ্যত শেহতীয়াকৈ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে সৰ্বস্তৰৰ লোককে জ্বলাকলা খুৱাইছে। মূল্যবৃদ্ধিৰ প্ৰসংগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখত শুনিবলৈ পোৱা গ'ল বিশেষ মন্তব্য। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ ব্যৱস্থা কৰা হৈছে। বিজেপি চৰকাৰ নথকা ৰাজ্যসমূহত পেট্ৰল ডিজেলৰ মূল্য অধিক, সমগ্ৰ দেশত এক নিৰীহ কৰাৰ পদক্ষেপ লওক মোদী চৰকাৰে, তেতিয়া সামগ্ৰীৰ মূল্য নিয়ন্ত্ৰণ হ'ব। ইফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে 10 মে'ত চৰকাৰৰ বৰ্ষপূৰ্তিৰ কাৰ্যসূচীত উপস্থিত থাকিব অমিত শ্বাহ। খানাপাৰাত অনুষ্ঠিত হ'ব বৰ্ণাঢ্য কাৰ্যসূচী। অনুষ্ঠানৰ পৰাই কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব অমিত শ্বাহে। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। বিহু মঞ্চত গান গাই থকাৰ সময়তে আঘাতপ্ৰাপ্ত হ'ল জুবলি। হস্পিটেলত ভৰ্তি গায়িকাগৰাকী। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। উত্তৰ গুৱাহাটীৰ বিহু মঞ্চত অঘটন। বিহু মঞ্চত গীত পৰিৱেশন কৰি থকাৰ সময়তে আঘাতপ্ৰাপ্ত হ'ল কণ্ঠশিল্পী জুবলি। ৰজাদুৱাৰৰ বিহু মঞ্চত সংঘটিত হয় এই ভয়ংকৰ ঘটনা। মঞ্চত গীত গাই থাকোঁতেই জুবলিৰ মূৰত বাগৰিল লাইট। লগে লগে গায়িকাগৰাকীয়ে বিশেষ অসুস্থ অনুভৱ কৰা নাছিল যদিও কিছু সময়ৰ পাছতে মূৰত লাইট পৰা অংশ ফুলি উঠে আৰু বিষ অনুভৱ কৰে। লগে লগে অসুস্থ জুবলিক নাৰায়ণা হস্পিটেলত ভৰ্তি কৰা হয়। প্ৰথমে সুস্থ থকা বুলি ভাবিয়েই গীত গাইছিল জুবলিয়ে। পৰৱৰ্তী সময়ত অসুস্থতা অনুভৱ কৰাত চিকিৎসালয়লৈ লৈ যোৱা হয়। মূৰত আঘাত পোৱা কণ্ঠশিল্পী জুবলিক চিকিৎসকে যাৱতীয় পৰীক্ষা কৰে। পৰীক্ষাৰ অন্তত আঘাত গুৰুতৰ নহয় বুলি কৈ চিকিৎসকে ঘৰলৈ আহিবলৈ দিয়ে, কিন্তু এতিয়াও সম্পূৰ্ণ বিপদমুক্ত হোৱা নাই জুবলি। 2টা দিন সম্পূৰ্ণ নিৰীক্ষণত থাকিব লাগিব জুবলি। যিহেতু আঘাত পোৱা অংশ এতিয়াও ফুলি থকা আৰু বিষ হৈ থকাৰ বাবে চিকিৎসকে 2টা দিন নিৰীক্ষণত থকাৰ পৰামৰ্শ দিছে। বৰ্তমান নিজৰ ঘৰতে আৰাম কৰিছে কণ্ঠশিল্পীগৰাকীয়ে। অৱশ্যে এতিয়াও মূৰৰ বিষত আক্ৰান্ত হৈ আছে, লাইট পৰা অংশ ফুলি থকা বুলি ব্যক্ত কৰিছে জুবলিৰ স্বামীয়ে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে 3 মে'ত ঈদ ঘোষণা কেন্দ্ৰীয় হিলাল কমিটিৰ। 3 মে' মঙলবাৰে উদযাপন কৰা হ'ল ঈদ উল ফিতৰ। কেন্দ্ৰীয় হিলাল কমিটি অসমৰ ফালৰ পৰা এই ঘোষণা কৰা হৈছে। সভাপতি মৌলানা শ্বেখ ফখৰুদ্দিন আহমেদ কাছিমী, সম্পাদক প্ৰধান আলহাজ ইমদাদ হুছেইনৰ এই ঘোষণা। হিলাল কমিটিৰ তৰফৰ পৰা অসমবাসী ৰাইজলৈ ঈদৰ শুভেচ্ছা জ্ঞাপন জনাইছে। 3 মে' মঙলবাৰে উদযাপন কৰা হ'ব ঈদ। কেন্দ্ৰীয় হিলাল কমিটি অসমৰ ফালৰ পৰা এই ঘোষণা কৰা হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে 24 ঘণ্টাত 40 জনৰ মৃত্যু। দেশত সংক্ৰমণ বাঢ়িলেই অসমত আকৌ SOP। কোভিডৰ 4ৰ্থ ঢৌৰ বাবে সাজু হৈছে অসম চৰকাৰ। প্ৰয়োজনীয় আগতীয়া ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে। প্ৰধানমন্ত্ৰী মোদীয়েও প্ৰতিখন ৰাজ্যৰ লগতে কোভিড সম্পৰ্কে বৈঠকত বহিছে। অসমত মাস্ক পিন্ধাটো এতিয়া বাধ্যতামূলক হৈ আছে। হস্পিটেল, চিকিৎসক, ICU, PICU সকলো সাজু কৰিলে ৰাজ্য চৰকাৰে। সংক্ৰমণ বাঢ়িলে নীতি নিয়মৰ সালসলনি কৰিব অসম চৰকাৰে। প্ৰতিখন হস্পিটেল কোভিডৰ 4ৰ্থ ঢৌৰ বাবে সাজু বুলি জনালে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। অসমত কোভিডৰ 4ৰ্থ ঢৌ অহা নাই যদিও দেশত কোভিডে ক্ৰমে ভয়াৱহ ৰূপ লৈছে। 24 ঘণ্টাত 3,324 জন আক্ৰান্ত হৈছে দেশত। 40 জনৰ মৃত্যু হৈছে বিগত 24 ঘণ্টাত। দিল্লীত সৰ্বাধিক 1,520 জন আক্ৰান্ত হৈছে কোভিড-19ত।
হাৰিয়ানাত 24 ঘণ্টাত আক্ৰান্ত হৈছে 490 গৰাকী, কেৰালাত 337 গৰাকী আক্ৰান্ত হৈছে কোভিডত, 24 ঘণ্টাত কেৰালাত মৃত্যু হৈছে 37 জনৰ। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে ইমানদাৰে বিনামূলীয়া বিদ্যুৎ দিয়ে, বেইমানে বিদ্যুতৰ নামত বিল লয়। মোদীৰ গুজৰাটৰ কেজৰিৱালৰ হংকাৰ, দিল্লীৰ জনতাই বিনামূলীয়া বিদ্যুৎ পায়, 24 ঘণ্টাই বিনামূলীয়া বিদ্যুৎ লাভ কৰে, দিল্লী চৰকাৰ সৎ হোৱাৰ বাবে এয়া সম্ভৱ, বিনামূলীয়া বিজুলী দিয়াৰ কাৰণে বিজেপিয়ে মোক সমালোচনা কৰে, বিজেপি বেইমান সেইবাবে দিব পৰা নাই বিনামূলীয়া বিদ্যুৎ, দেশৰ আটাইতকৈ ধনী ব্যক্তি দুগৰাকী গুজৰাটৰে, কিন্তু গুজৰাটতে অধিক দৰিদ্ৰ লোক আছে, বিজেপিয়ে সেই ধনী ব্যক্তিক আৰু ধনী বনাইছে, কিন্তু আম আদমী পাৰ্টী দৰিদ্ৰ লোকৰ লগত থাকিব বুলি মন্তব্য কৰিছে। গুজৰাটৰ দৰিদ্ৰ লোকসকলক দৰিদ্ৰতাৰ পৰা শীঘ্ৰেই উদ্ধাৰ কৰিব আম আদমী পাৰ্টী, গুজৰাটত এই প্ৰতিশ্ৰুতি দিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। দিল্লীৰ জনতাই বিনামূলীয়া বিদ্যুৎ পায়, 24 ঘণ্টাই বিনামূলীয়া বিদ্যুৎ লাভ কৰে, দিল্লী চৰকাৰ সৎহৰ বাবে এয়াই সম্ভৱ বুলি অৰবিন্দ কেজৰিৱালে মন্তব্য প্ৰকাশ কৰিছে। বিনামূলীয়া বিজুলী দিয়াৰ কাৰণে বিজেপিয়ে মোক সমালোচনা কৰে। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। টোলগেটত হাহাকাৰ, সেবাৰ প্ৰশ্নকাকত লৈ যোৱা বাহনৰ চালকক আক্ৰমণ কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। পুনৰ প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে দবকা টোলগেটত। এখন ট্ৰেভেলাৰ চালকৰ ওপৰত আক্ৰমণৰ অভিযোগ টোলগেটৰ কৰ্মচাৰীৰ বিৰুদ্ধে। জানিব পৰা মতে ট্ৰেভেলাৰখনে সেবাৰ প্ৰশ্নকাকত লৈ গৈ আছিল। গুৱাহাটীৰ পৰা হোজাই অভিমুখে গৈ থকা ট্ৰেভেলাৰ বাহনখনৰ চালক আৰু পৰিচালকক টোলগেট কৰ্মচাৰীয়ে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে। আনফালে আকৌ টোলগেট কৰ্মচাৰীকহে প্ৰথমে ট্ৰেভেলাৰ চালকে আক্ৰমণ কৰাৰ অভিযোগ কৰে টোলগেট কৰ্তৃপক্ষই। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ঈদগাহ ময়দানৰ ভূমিক লৈ প্ৰচণ্ড মাৰপিট। সোণতলীত দুই ফৈদৰ মাজত তয়াময়া ৰণ। ইব্ৰাহিম নামৰ এজন যুৱকক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি আঘাতপ্ৰাপ্ত যুৱকক ঈদগাহ ময়দান চাফ চিকুণ আৰু নামাজৰ বাবে ময়দানত প্ৰস্তুতি চলাইছিল একাংশই। ঈদৰ প্ৰাকক্ষণত সংঘটিত হৈছে মাৰপিটৰ ঘটনা। খেৰৰ মেজিত জুই লগাই দিলে উত্তেজিত লোকে। ঈদগাহ ময়দানৰ মাটি বেদখল কৰাৰ অভিযোগ অধ্যাপক আনোৱাৰ হুছেইনৰ বিৰুদ্ধে। আনোৱাৰ হুছেইনৰ পৰিয়াল আৰু ৰাইজৰ মাজত সংঘটিত হয় মাৰপিটৰ ঘটনা। সোণতলীৰ চমৰীয়া পামস্থিত ঈদগাহ ময়দানতে সংঘটিত হৈছে এই ঘটনা। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 8 নম্বৰ খবৰটি হৈছে কাৰ ভুল। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী উপস্থিত থকা সভাৰ স্ক্ৰীণত চলিল অশ্লীল ভিডিঅ'। জোৰদাৰ গতিত আগবাঢ়িছে তদন্ত। শনিবাৰে তিনিচুকীয়াত অনুষ্ঠিত হোৱা কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী উপস্থিত থকা সভাত ঘটিল অথান্তৰ। ভাৰত চৰকাৰ আৰু ইণ্ডিয়ান অইলৰ এক অনুষ্ঠানৰ মাজতে সভাৰ পিছফালে থকা স্ক্ৰীণত চলিল পৰ্ণ ভিডিঅ'। তিনিচুকীয়াৰ হোটেল দ্য মিৰাণাত মিঠাতেলযুক্ত M15 পেট্ৰলৰ উদ্বোধনী অনুষ্ঠান চলি থকাৰ মাজতে সংঘটিত হয় অঘটনো। সভা চলি থকাৰ মাজতে মঞ্চৰ পিছফালে থকা স্ক্ৰীণত চলিল অশ্লীল ভিডিঅ'। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, ৰাজ্য চৰকাৰৰ মন্ত্ৰী সঞ্জয় কিষণৰ লগতে ইণ্ডিয়ান অইলৰ কেইবাগৰাকীও শীৰ্ষ বিষয়া তিনিচুকীয়াৰ জিলা উপায়ুক্তৰ উপস্থিতিতে সংঘটিত হয় এই অঘটনটো। ইফালে ঘটনা সন্দৰ্ভত অৱগত হোৱাৰ পিছতে ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে জিলা উপায়ুক্তক উচ্চ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশনা দিছে। কাৰ গাফিলতিৰ বাবে এনে ঘটনা সংঘটিত হ'ল জানিব পৰা নাই যদিও ঘটনাস্থলীত ইতিমধ্যে তিনিচুকীয়া জিলা আৰক্ষীৰ লগতে ক্ৰাইম ব্ৰাঞ্চৰ এটা দল উপস্থিত হৈ তদন্ত আৰম্ভ কৰি সভাখনত কম্পিউটাৰ পৰিচালনা কৰা কম্পিউটাৰ অপাৰেটৰগৰাকীক সোধা পোছা অব্যাহত ৰাখিছে। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। কোন দিশে অসমৰ কিছু মানুহৰ মানসিকতা, পিতৃৰ হাততেই ধৰ্ষণৰ বলি 13 বছৰীয়া কন্যা। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। অসমত দিনে দিনে বৃদ্ধি পাবলৈ ধৰিছে ধৰ্ষণৰ ঘটনা। প্ৰায় প্ৰতিদিনেই ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আহিব ধৰিছে ধৰ্ষণৰ ঘটনাৰ খবৰ। এবাৰ পিতৃৰ হাততেই কন্যা ধৰ্ষিতা হোৱাৰ খবৰ আহি পৰিছে। তামোলপুৰত সংঘটিত হৈছে এই মানৱ সমাজক লজ্জাজনক কৰা ঘটনা। পিতৃৰ কামনাৰ বলি এগৰাকী 13 বছৰীয়া কিশোৰী কন্যা। তামোলপুৰ জিলাৰ কুমাৰীকাটাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। ঘটনাৰ বিৱৰণ অনুসৰি আজি অৰ্থাৎ যোৱাকালি 1 মে পুৱাৰ ভাগত কিশোৰীগৰাকীৰ মাতৃ ঘৰত নথকাৰ সময়তে সুৰাত মগন পিতৃয়ে 13 বছৰীয়া কন্যাগৰাকীক ধৰ্ষণ কৰে।
কিশোরীগৰাকীৰ চিঞৰ বাখৰ শুনি আইতাকে দৌৰি আহি কিশোরীগৰাকীক উদ্ধাৰ কৰাৰ লগতে ওচৰ চুবুৰীয়া তথা গাঁওৰক্ষী বাহিনী ঘটনাস্থলীত উপস্থিত হৈ কুমাৰীকাটা আৰক্ষী চকীত খবৰ কৰে। কুমাৰীকাটা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰাঞ্জল বৰুৱাৰ নেতৃত্বত এটি সজাতি দলে সুৰাসক্ত নীলজ্জ লম্পট পিতৃক কুমাৰীকাটা বজাৰৰ পৰা কৰায়ত্ব কৰে। আনহাতে কিশোৰীগৰাকীৰ মাতৃয়ে লম্পট স্বামীৰ বিৰুদ্ধে কুমাৰীকাটা আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰে। আৰক্ষীয়ে পি এছ চি নং 8522 EOUS 376 IBCNRW SEC 4 অফ পস্কো এক্টৰ গোচৰৰ ভিত্তিত লম্পট পিতৃগৰাকীক আটক কৰে। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই